হাই গেছ কি খবৰ আশা কৰোঁ সকলোৱে ভালে আছে আজিকালি ফেচবুকত প্ৰায় এটা ভিডিঅ' দেখা যায় সেইটো হ'ল যে এইটো ৰেমেডি কৰক আপোনাৰ টকা পইচাৰ অভাৱ নহ'ব এইটো ৰেমেডি কৰক আপোনাৰ পৰিয়ালখন ভাল হ'ব এইটি ৰেমেডি কৰক আপোনাৰ অমুক হ'ব তমুক হ'ব এইবিলাক ভিডিঅ' প্ৰায় আপোনালোকৰ দেখা পায় মই দেখা পাইছোঁ কিন্তু এটা কথা কওঁ যে মই এই যে আমাৰ আম্বানী আছে তাৰপিছত আমাৰ টাটা আছে এইবিলাকে কি ৰেমেডি কৰি ধনী হৈছে নেকি আজি কিছু বছৰৰ পৰা যিটো হাৰত তেৰ কাৰ্ড ৰেডিংছ ৰেকী হেয়াৰ্ছ হিলিংছ এইবিলাকৰ উৎপত্তি হৈছে এনেকুৱা কিছুমান মানুহ আছে যাক আমি পাৰ্চনেলি জানো আজি কিছু বছৰ আগলৈকে তেওঁলোকে একো কৰাই নাছিল কিন্তু আজি হঠাৎ তেওঁলোকে ফেচবুকত লাইভ চেকশ্যন কৰি আছে তেনেকুৱা ডিটিংছত আৰু তেওঁলোকে দিয়া প্ৰায় প'ষ্টবিলাকতে আমি দেখা পাওঁ যে স্কিম শ্বটবিলাক দেই বাইদেউ আপনিতো মোৰ জীৱনটো সলাই পেলাই দিলে আপোনাৰ কাৰণে মই ছুপাৰমানেণ্ট হৈ আকাশত উৰি ফুৰিছোঁ এনেকুৱা প'ষ্টবিলাক মানে তেওঁলোকে প'ষ্ট কৰি থাকে এতিয়া মই এটা কথা কওঁ এই যে ডাক্তৰবিলাকে আমাৰ হাৰ্ট চাৰ্জাৰী কৰে ব্ৰেইন চাৰ্জাৰী কৰে কোনোবা দিনা ডাক্তৰে কোনোবা দিনা পেচেণ্টৰ লগত চেল্ফি উঠি বা কোনোবা দিনা এচেণ্টে দিয়া মেছেজটো স্ক্ৰীণশ্বট মাৰি ফেচবুকত দিছে নেকি যে মই এইটো পেচেটটো ভাল কৰিলোঁ অমুক কৰিলোঁ কিন্তু এওঁলোকে যে দি থাকে ইয়াৰ পৰা কি বুজা বিজ্ঞানে এইটোক এতিয়াও এক পাৰ্চেণ্টক শুদ্ধ বুলি মানি লোৱা নাই এতিয়া মই আপোনালোকক ক'ম শুনক উপদেশ নহয় দিয়ক কাৰণ আপোনালোকক উপদেশ দিব পৰা ইমান ডাঙৰ ব্যক্তি মই হোৱা নাই তথাপিও কৈছোঁ যদি আপোনালোকে কিবা মানসিক অশান্তিত ভুগিছে তেতিয়াহ'লে এইবিলাকৰ পিছত ঘূৰি নুখুৰি টকা পইচা খৰচ নকৰি আপোনালোকে ভাল ভাল জেগাত যাওক সেইখিনি টকাৰে ভাল বস্তু কিনক সেইখিনি টকাৰে ভাল বস্তু খাওক ভাল মনৰ সংগ অলপ অট'মেটিক আপোনালোকৰ হিলিং হৈ যাব আৰু যদি আপুনি ইয়াৰ পিছতো বিশ্বাস কৰি আছে এইবিলাকত তেতিয়াহ'লে আপোনাক মই এটা কথাই ক'ম শুনক আশা খ্ৰীষ্ট ফ্ৰত ঋতিগ্ৰচনৰ জেগাত আপোনাক ল'ব আৰু আপুনি চুপাৰমেন হৈ আকাশত উৰি থাকিব থেংক ইউ ইমানখিনি ভিডিঅ'টো চোৱাৰ বাবে